নমস্কার স্বাগতম জনাইছো এটিৰ বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এটি বিতং খবৰ আজি অগ্নি পৰীক্ষা ইমৰান খানৰ আজি পাকিস্তান সংসদত হ'ব আস্থা ভোট সংখ্যা গৰিষ্ঠতা নাপালে গাদিচ্যুত হ'ব প্ৰধানমন্ত্রী ইমৰান খান আস্থা ভোটৰ আগে আগে পুনৰ ভাৰতক প্ৰশংসাৰে উপচাই দিলে ইমৰান খানে ভাৰতক এখন স্বাভিমানী দেশ আখ্যা দিলে ইমৰান খানে আজি আস্থা ভোটৰ সন্মুখীন হ'ব প্ৰধানমন্ত্রী ইমৰান খান ইফালে আস্থা ভোটৰ সময়ত সংসদত উপস্থিত নাথাকিল ইমৰান খানৰ পাকিস্তান তেহৰিক ই ইনসাফৰ সদস্যসকল ব্যাপক বিতৰ্কৰ মাজতে দিনৰ এক বজালৈকে সংসদ স্থগিত ঘোষণা কৰিবলগীয়া হয় অধ্যক্ষই আস্থা ভোটৰ সময় বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে সন্ধিয়া 7 বজাৰ ভিতৰত আস্থা ভোট অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে ইমৰান খানে ইচ্ছাকৃতভাৱে পলম কৰাৰ অভিযোগ উত্থাপন হৈছে পাকিস্তান উচ্চতম ন্যায়ালয়ে দেশৰ নেচনেল এছেম্বলি ভংগ কৰা কাৰ্যক অসাংবিধানিক আখ্যা দি আস্থা ভোটৰ নিৰ্দেশ দিছিল উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে বিৰোধীয়ে দাখিল কৰা অনাস্থা প্ৰস্তাৱক অসাংবিধানিক আখ্যা দি খাৰিজ কৰিছিল পাকিস্তান সংসদৰ উপাধ্যক্ষই তাৰ পিছতে ৰাষ্ট্ৰপতিক নেচনেল এছেম্বলি ভংগৰ পৰামৰ্শ দিছিল ইমৰান খানে কিন্তু চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে বিৰোধীয়ে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আৰু ন্যায়ালয়ে আস্থা ভোটৰ নিৰ্দেশ দিয়ে পৰিস্থিতিলৈ চাই আজি ইমৰান খান গাদিচ্যুত হোৱাটো এক প্ৰকাৰ নিশ্চিত আস্থা ভোটৰ পূৰ্বে অন্তিমবাৰৰ পূৰ্বে বা অন্তিমবাৰৰ বাবে ইমৰান খানে দেশবাসীক কৰা সম্বোধনত ইয়া বিদেশী ৰাষ্ট্ৰৰ ষড়যন্ত্ৰ বুলি দোহাৰে বিশ্বৰ কোনো ছুপাৰ পাৱাৰে ভাৰতৰ এনে ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি কৰিবলৈ সাহস কৰিব নোৱাৰে বুলিও মন্তব্য কৰে ইমৰান খানে আনহাতে 342খন আসনেৰে গঠিত পাকিস্তান জাতীয় সংসদত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ বাবে ইমৰান খানক প্ৰয়োজন 172টা ভোটৰ অধিক তথ্যৰ বাবে আমি যোগাযোগ স্থাপন কৰিম প্ৰথমে কিছু মন্তব্য শুনাই লৈছো मैं आपको आज मुझे अफसोस और तकलीफ भी होती है कहते हुए हमारे साथ ही हिंदुस्तान आजाद हुआ था मैं हिंदुस्तान भी बाकियों से बहुत बेहतर जानता हूं मेरी दोस्तियां भी थी क्रिकेट की वजह से बड़ा मुझे रिस्पेक्ट भी मिला प्यार मिला मैं मेरी लोगों से वहां वाकफियत भी बड़ी है मुझे बड़ा अफसोस है कि ये सिर्फ एक आरएसएस की आइडियोलॉजी की वजह से और ये जो कश्मीर में उन्होंने किया है उसकी वजह से हम हमारे ताल्लुकात नहीं हैं लेकिन मैं आपको ये कह दूं कि वो एक बड़े खुददार कौम है कभी किसी की जुर्रत नहीं है कि वहां इस तरह की बात करें किसी सुपर पावर की जुर्रत नहीं है कि वहां ये भी तसव्वुर कर दें कि जनाब वो यही कह दें कि जनाब अपने फॉरेन रिलेशन में वो कहें जो हम कह रहे हैं अब देख रहे हैं वो रूसियों से हालांकि सारी सैंक्शंस लगी हुई है वो कह रहे जी हम तेल इंपोर्ट करते हैं हमारे लोगों की बेहतरी है तो इमरान खान का भी यही प्रॉब्लम है मैं ये कहता हूं कि किसी से हमारी लड़ाई नहीं है ना मैं किसी का एंटी हूं ना किसी मुल्क का एंटी हूं मैं सिर्फ ये कहता हूं कि जो मेरे लोगों के फायदे के लिए पहली चीज वो है मेरे 22 करोड़ लोगों के लिए उसके बाद এয়া ইমৰান খানৰ বক্তব্য আমি শুনিলোঁ আৰু তেওঁ স্পষ্টভাৱে ভাৰতৰ প্ৰশংসা কৰিছে আৰু নিজৰ দেশৰ অস্থিৰতাৰ কথা পোনপটীয়াকৈ প্ৰকাশ কৰিছে নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধৱ নেওক লাইভত আছে মুকুন্দ আপুনি অহৰহৰ এই খবৰটোৰ ওপৰত দৃষ্টি ৰাখি আছে প্ৰতিটো আপডেট আপুনি সংগ্ৰহ কৰি আছে অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে পাকিস্তানৰ ভিতৰত চলা এই অচলাৱস্থা ইমৰান খান গাদিচ্যুত হোৱাটো নিশ্চিত হৈছে সন্ধিয়া 7 বজালৈকে সকলোৰে অপেক্ষা মুকুন্দ হয় প্ৰাঞ্জল প্ৰথমতেই কওঁ আপুনি যি সন্ধিয়া 7 বজা বুলি ক'লে শেহতীয়াকৈ পাকিস্তান নেশ্যনেল এছেম্বলিজৰ যিগৰাকী স্পীকাৰ আছাদ কুৰেশ্বী তেওঁ কৈছে যে আজি 8 বজাৰ পিছত আস্থা ভোটৰ অনুষ্ঠিত হ'ব বা আস্থা ভোটৰ সন্মুখীন হ'ব লাগিব ইমৰান খান এটা কথা কৈ ল'ব বিচাৰিছোঁ যে আজি বিৰোধীয়ে এক প্ৰকাৰ তেওঁক হেঁচা মাৰি ধৰিছে যে আজি ইমৰান খানক গাদিচ্যুত কৰিবলৈ তেওঁলোক যেন বদ্ধপৰিকৰ হৈছে আজি পুৱা 10 বজাৰ পৰা আস্থা ভোটৰ কথা প্ৰসংগ আহি আছিল পূৰ্বেই কোৱা হৈছিল যে 10 বজাত আস্থা ভোট অনুষ্ঠিত হ'ব কিন্তু বাৰে বাৰে এই সময় পিছুৱাই আছে বিভিন্ন কাৰণত কি কাৰণে কেনেকৈ পিছুৱাইছে মই ক'ব বিচাৰিছোঁ প্ৰথম কথা হ'ল আজি যেতিয়া পুৱা 10 বজাত আৰম্ভ হ'ল তেতিয়া কিন্তু পাকিস্তানৰ যিটো ইমৰান খানৰ দল পাকিস্তান তেহৰিক ইনসাফ তেওঁলোকৰ এজনো সদস্য উপস্থিত নাছিল বিপৰীতে যি সেই দলৰ যি 22গৰাকী বিদ্রোহী বিধায়ক নহয় সংসদ সাংসদ আছে তেওঁলোক কিন্তু পুৱাই উপস্থিত আছিল তেওঁলোকে পূৰ্বেই ঘোষণা কৰিছিল যে তেওঁলোকে তেহৰিক ইনসাফৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিৰুদ্ধে তেওঁলোকে ভোটদান কৰিব তাৰ বিপৰীতে বহু পলমকৈ দলত তেওঁলোকৰ দলত টোটেল 155গৰাকী সাংসদ আছে তেহৰিক পাকিস্তান অৰ্থাৎ ইমৰান খানৰ দলটোৰ তেওঁলোকৰ
একাউন্ট নগৰাকী সাংসদ পৰৱৰ্তী সময়ত কিছু দেৰিকৈ তেওঁলোকে সাংসদত প্ৰৱেশ কৰিছে। এতিয়া কথা হ'ল বাৰে বাৰে কেনেকৈ পিছু আছে। আজি পুৱা যেতিয়া ইতিমধ্যে যেতিয়া পাকিস্তানৰ সৰ্বোচ্চ ন্যায়ালয়ে ৰায় দিছিল যে আস্থাভোটৰ সন্মুখীন হ'ব লাগিব, যে চৰকাৰখন ডিজল্ভ কৰা হৈছিল সেয়া অসাংবিধানিক বুলি যেতিয়া উচ্চতম ন্যায়ালয়ে ঘোষণা কৰিছিল, তাৰপিছত আজিৰ দিনটো সংসদৰ অধিৱেশন আৰম্ভ হৈছিল আৰু আৰম্ভ হোৱাৰ প্ৰথমতেই যিগৰাকী স্পীকাৰ যিগৰাকী অধ্যক্ষ তেওঁ কৈছিল যে কিন্তু কালি ইমৰাণ খানে পাকিস্তানৰ জনগণক সম্বোধন কৰি এটা কথা কৈছিল, এয়া এক সম্পূৰ্ণ বৈদেশিক ষড়যন্ত্ৰ আৰু বিদেশী ৰাষ্ট্ৰই ভাৰতৰ পাকিস্তানৰ চৰকাৰ ভাঙিবলৈ ষড়যন্ত্ৰ কৰিছে। প্ৰথমে স্পীকাৰে আজি অধ্যক্ষগৰাকীয়ে পাকিস্তান নেশ্যনেল এছেম্বলিজৰ অধ্যক্ষগৰাকীয়ে প্ৰথমে সংসদত এই বিষয়টো উত্থাপন কৰে যে প্ৰথমে এই বিষয়টোত আলোচনা হ'ব লাগিব, এয়া বৈদেশিক ষড়যন্ত্ৰ নেকি। ইতিমধ্যে আপুনি কৈছে যে ইমৰাণ খানে কালি ভাৰতৰ প্ৰশংসা কৰিছে, ভাৰতৰ দৰে ভাৰতৰ যিটো নেশ্যনেলিজিম, ভাৰতৰ যিটো জাতীয়তাবাদ সেইটোক প্ৰশংসা কৰিছে, কৈছে ভাৰতক কোনোবা বৈদেশিক শক্তিয়ে কেনেকৈ এখন চৰকাৰ ভাঙিব পাৰে নেকি। অপুকে আচলতে পাকিস্তানত কেনেধৰণৰ হৈছে বৰ্তমান ৰাজনৈতিক পৰিস্থিতি তাকেই ইমৰাণ খানে ক'ব বিচাৰিছে। গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ কিছু কথা ইমৰাণ খানে প্ৰদান কৰিছে বক্তব্যত, কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে এখন দেশৰ সেনাবাহিনীয়ে ধাৰাবাহিকভাৱে চৰকাৰক কেনেধৰণে নিয়ন্ত্ৰণ কৰি থাকে তাৰ জ্বলন্ত উদাহৰণ হৈছে পাকিস্তান, যিখন দেশত কেতিয়াও এখন সুস্থিৰ চৰকাৰ বৰ্তি থাকিব নোৱাৰে যদি সেনাবাহিনীৰ নিৰ্দেশ অমান্য কৰা হয় বা মানি চলা নহয়। এনে এক পৰিস্থিতিত দেশখনৰ অৰ্থনৈতিক ভেটি এতিয়া যিটো অৱস্থাত আছে সি সমগ্ৰ পাকিস্তানবাসীকে চিন্তান্বিত কৰি তুলিছে। পাকিস্তানৰ অৰ্থনীতি একেবাৰে এতিয়া থৰক বৰক, শ্ৰীলংকাত এক অভূতপূৰ্ব পৰিস্থিতি হৈছে, পাকিস্তানো কোনো কোনে পিছ পৰি থকা নাই এই ক্ষেত্ৰত। হয় প্ৰাঞ্জল, আপুনি যিটো কথা কৈছে যে এখন দেশত বাৰে বাৰে সামৰিক অভ্যুত্থান হয়, আপুনি যদি চাই পাকিস্তান স্বাধীনতা হোৱাৰ পিছৰ পৰা 37 ইয়াৰ্ছ 37 বছৰ ধৰি সেনাই শাসন চলাই আহিছে। পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে 22 নম্বৰ প্ৰধানমন্ত্ৰী হিচাপে ইমৰাণ খানে শপত গ্ৰহণ কৰিছিল, আপুনি যদি চাই কিন্তু পাকিস্তানৰ এতিয়ালৈকে এজনো প্ৰধানমন্ত্ৰীয়ে সম্পূৰ্ণ কাৰ্যকাল 5 বছৰ সম্পূৰ্ণ কৰিব পৰা নাই। যিকোনো কাৰণতে হওক পাকিস্তানৰ প্ৰধানমন্ত্ৰীকেইজন 5 বছৰ পূৰ্বেই ভংগ হয়, এয়া আজি হয়তো বা নিশ্চিতভাৱে বুলি ক'ব পাৰি যিহেতু তেওঁলোকৰ সংসদত সংখ্যাগৰিষ্ঠতা ইতিমধ্যে হেৰুৱাই পেলাইছে, আজি হয়তো গাদিচ্যুত হ'ব পাৰে। আপুনি যিটো কথা কৈছে অৰ্থনৈতিক সংকটৰ কথা হৈছে, সেনাৰ কথা কৈছে, এইবাৰ যদি আপুনি চাই প্ৰত্যক্ষভাৱে কিন্তু সেনা জড়িত নাই। তেহৰিকে ইনচাফ যেতিয়া শাসনলৈ আহিছিল তেতিয়া কিন্তু পাকিস্তানৰ চৰকাৰখনৰ সৈতে সামৰিক বাহিনী বা সেনাবাহিনী সম্পূৰ্ণভাৱে তেওঁলোকৰ চৰকাৰখনৰ লগতে আছিল। আৰু আপুনি যিটো কথা কৈছে সেইটো সম্পূৰ্ণ সত্য যে পাকিস্তানৰ সেনাই যদি সমৰ্থন নিদিয়ে, সেনাই যদি ছাপোৰ্ট নিদিয়ে তেতিয়া চৰকাৰ গঠন নহয়। এইবাৰো যেতিয়া তেহৰিক ইনচাফ ই পাকিস্তান শাসনলৈ আহিছিল সামৰিক শক্তি তেওঁলোকৰ পাছফালে আছিল, কিন্তু বৰ্তমান দেখা গৈছে কিন্তু লাহে লাহে এই ৰাৱলপিণ্ডি আৰু ইছলামাবাদৰ মাজত এটা ব্যৱধান আহিছিল। যিহেতু আমি জানো যে আমেৰিকাই যথেষ্ট অস্ত্ৰ শস্ত্ৰ পৰা বিভিন্ন দেশৰ পৰা পাকিস্তানক সহায় কৰি থাকে, কিন্তু শেহতীয়াভাৱে দেখা গৈছে যে ইমৰাণ খানৰ চৰকাৰে পাকিস্তানৰ ইমৰাণ খানৰ চৰকাৰে আমেৰিকাৰ পৰিৱৰ্তে চাইনাৰ বেছি কাষ চাপি গৈছে। আৰু এইটোৱেই অভ্যন্তৰীণ কাৰণ যিটো বাৰে বাৰে ইমৰাণ খানে কৈছে যে বৈদেশিক শক্তি বুলি আচলতে কাৰ কথা উঙুলিয়াইছে এটা দুনাই আচলতে আমি কোৱাৰ প্ৰয়োজন নাই, এয়া সকলোৱে বুজি পাইছে। বহুকেইটা বিশেষ বিন্দুত আপুনি অৱস্থান গ্ৰহণ কৰিছে আৰু সেই বিন্দুকেইটা আপুনি সুন্দৰভাৱে বুজাই দিছে, ধন্যবাদ জনাইছোঁ মুকুন্দ মাধৱনেওক। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আজি অগ্নি পৰীক্ষা ইমৰাণ খানৰ, আৰু ইতিমধ্যে প্ৰায় নিশ্চিত হৈছে যে ভৱিষ্যত কি হ'ব ইমৰাণ খানৰ। আস্থাভোটত পৰাজিত হোৱাটো প্ৰায় নিশ্চিত আৰু গাদিচ্যুত হোৱাটো প্ৰায় নিশ্চিত হৈছে, কিন্তু সকলো ধৰণৰ কৌশল অৱলম্বন কৰিছে, কৌশলে কিন্তু কামত দিয়া নাই। সমান্তৰালভাৱে তেওঁ এই সমগ্ৰ প্ৰক্ৰিয়াৰ পূৰ্বে ভাৰতক এখন স্বাভিমানী দেশ আখ্যা দি নিজৰ ভাষণ প্ৰদান কৰাও শুনিবলৈ পোৱা গ'ল। বাতৰিত আৰু খবৰ আছে জনাই থাকিম, কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। হজযাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, বয়সে 65 অতিক্ৰম কৰিলে নোৱাৰিব হজ যাত্ৰা কৰিব। ছৌদি আৰৱ চৰকাৰে ঘোষণা কৰিছে কেতবোৰ নতুন নিয়ম, এতিয়াৰে পৰা নিৰ্ধাৰণ কৰিছে হজ যাত্ৰীৰ সংখ্যা, 10 লাখ লোকেহে অংশ ল'ব পাৰিব হজ যাত্ৰাত। 65 বছৰৰ ঊৰ্ধৰ লোকক হজ যাত্ৰাত বাধা, ছৌদি আৰৱ চৰকাৰৰ দুয়োপালি ভেকচিন লোৱা লোককহে হজ যাত্ৰাত অনুমতি ছৌদি আৰৱ চৰকাৰৰ। এয়া হজ যাত্ৰীসকলৰ বাবে এটা খবৰ আমি জনাইছোঁ, গুৰুত্বপূৰ্ণ খবৰ, বয়সে 65 বছৰ অতিক্ৰম কৰিলে নোৱাৰিব হজ যাত্ৰাত অংশগ্ৰহণ কৰিব। ছৌদি আৰৱ চৰকাৰে ঘোষণা কৰিছে কেতবোৰ নতুন নিয়ম, এতিয়াৰে পৰা নিৰ্ধাৰণ কৰিছে হজ যাত্ৰীৰ সংখ্যা, 10 লাখ লোকেহে অংশ ল'ব পাৰিব প্ৰতিটো হজ যাত্ৰাত। 65 বছৰ ঊৰ্ধৰ লোকক হজ যাত্ৰাত বাধা, ছৌদি আৰৱ চৰকাৰৰ দুয়োপালি ভেকচিন লোৱা লোককহে
হজ যাত্রাত অনুমতি সৌদি আরব সরকারের। ছাব্বিশ এঘাৰৰ মুম্বাইত ভয়ঙ্কর আক্রমণের মূল মাস্টার মাইন্ড তথা লস্কর ই তৈবার প্রতিস্থাপক হাফিজ সৈয়দর পুত্র তালহা সৈয়দক সন্ত্রাসবাদী ঘোষণা করেছে ভারত সরকারে। কেন্দ্রীয় গৃহ মন্ত্রালয়ে ঘোষণা করা এক পত্রত লস্কর ই তৈবা সংগঠনের হয়ে তালহা সৈয়দে ভারত আর আফগানিস্তানত কুটাঘাত সংঘটিত করার অবৈধ ধন সংগ্রহ আর আক্রমণের সকল পরিকল্পনাত জড়িত আছিল। পাকিস্তানের বিভিন্ন স্থানত লস্কর ই তৈবার ঘাটি সমূহ পরিদর্শন করে তালহা সৈয়দে ধর্মীয় সন্ত্রাসবাদের বিষয়ে উচতার ভারতের পশ্চিমিয়া দেশসমূহ বিশেষক ইসরায়েল আমেরিকার বিরুদ্ধে জেহাদী কার্যকলাপ করার প্রচার চলা বলে প্রকাশ করেছে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। হাফিজ সৈয়দর পুত্র তালহা সৈয়দক সন্ত্রাসবাদী কার্যকলাপের সঙ্গে জড়িত থাকার অভিযোগ তুলে বেআইনী কার্যকলাপ প্রতিরোধ আইন 1967 37 নম্বর দফার অধীনত সন্ত্রাসবাদী হিসাবে ঘোষণা করেছে। পাকিস্তানের পর পরিচালিত 2008 চনের 26 নভেম্বর সংঘটিত মুম্বাই আক্রমণের আড়তো আছিল তালহা সৈয়দ, যত সন্ত্রাসবাদী আক্রমণত নিহত হয়েছিল 166 জন লোক। বর্তমান সন্ত্রাসবাদীর অভিযোগত পাকিস্তানের কারাগারত থাকা তালহা সৈয়দক মুক্তি করে দিবলৈ পিতৃ হাফিজ সৈয়দে অনুরোধ জানাইছে যদিও পাকিস্তান সরকার মান্তি হওয়া নাই তালহা সৈয়দক মুক্তি করে দিয়ার বাবে। ইউক্রেনত অব্যাহত আছে রাশিয়ার আক্রমণ। ইউক্রেনের মার্কিভ শহরতো রাশিয়ার ভয়ঙ্কর আক্রমণ অব্যাহত আছে। রাশিয়ার আক্রমণের সারি যাওয়া নাই গির্জাঘরও, বিদ্যালয়তো আক্রমণ করেছে রুশ সৈন্যবাহিনীয়ে। এখন বিদ্যালয়ত আক্রমণের ফলত এখন বিদ্যালয়ের ভবনের মাজত দুটুকুরা হয়ে পড়া পরিলক্ষিত হয়েছে। আনহাতে এখন চিকিৎসালয়তো আক্রমণ করাত রোগীর হাহাকার হয়েছে। আবাসিক এলাকা, দোকান পোহার আদিতো রাশিয়ান সেনায় আক্রমণ চলাই আছে, কিন্তু রাশিয়ায় সকল অভিযোগ ইতিমধ্যে ভঙ্গ করেছে। তেওঁলোকৰ মতে অভিযোগ করা নাই, কিন্তু ইতিমধ্যে ছবিয়ে কথা কৈছে বুলি ইউক্রেনে বারে বারে কৈ আছে। বহুকেইখন চহৰত ধ্বংসলীলা হৈছে, ধ্বংসস্তূপত পৰিণত হৈছে চহৰৰ বহুকেইটা অট্টালিকা, সেইসমূহ ছবি স্পষ্ট ৰূপত দেখুৱাই দিছে ইউক্রেনৰ প্ৰশাসনে। আনফালে ইউক্রেনের পূব প্রান্তর ক্রামোতর্ক শহরত এটা রেল স্টেশনত রাশিয়ান বায়ুসেনায় চলা আক্রমণত বিধ্বস্ত হয়ে পড়ে রেল স্টেশনটি। রাশিয়ার আক্রমণত নিহত হয়েছে স্টেশনটিত থাকা 5টি শিশুসহ 50 জন লোক, একদরে আহত হয়েছে 100 জনেরও অধিক লোক। আক্রমণ ইমানেই ভয়াবহ আছিল যে স্টেশনটি প্রায় ধ্বংসস্তূপত পরিণত হয়ে যায়। সাধারণ নাগরিকসকলে ডনবাস্ক অঞ্চলের পর রেলযোগে আন ঠাইলৈ পলায়নের গোট খাইছিল সেই স্টেশনটিত। রাশিয়ার এই নৃশংস আক্রমণক ধিক্কার দিছে আমেরিকার রাষ্ট্রপতি জো বাইডেন, ফ্রান্সের রাষ্ট্রপতি ইমানুয়েল মেক্রনকে ধরে বহুকেইখন দেশে। ইউক্রেনের বিরুদ্ধে রাশিয়ার এই আক্রমণ মানবতার বিরুদ্ধে অপরাধ আখ্যা দিয়া হয়েছে। সিএএর বিধি প্রস্তুতক লৈ পুনৰ সময় বিচারিলে সরকারে। পুনৰ অতিরিক্ত সময় বিচারিলে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। 6 মাহৰ সময় বিচারিলে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। সংসদীয় সমিতিলৈ পত্র প্রেরণ করে 6 অক্টোবরলৈ বিচারিলে সময়। পঞ্চবারলৈ অতিরিক্ত সময় বিচারিলে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। 2019 চনের ডিসেম্বরতে গৃহীত হয়েছিল আইন, আমি পুনৰবাৰ জনাইছো, সিটিজেনশ্বিপ এমেন্ডমেন্ট এক্ট, নাগরিকত্ব সংশোধনী আইন। এই আইনখনৰ বিধি প্রস্তুতক লৈ পুনৰ সময় বিচাৰিছে সরকারে। পুনৰ অতিরিক্ত সময় বিচাৰিছে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। 6 মাহৰ সময় বিচাৰিছে কেন্দ্রীয় গৃহ মন্ত্রালয়ে। সংসদীয় সমিতিলৈ পত্র প্রেরণ করে 6 অক্টোবরলৈ সময় বিচাৰিছে। পঞ্চমবারলৈ অতিরিক্ত সময় বিচাৰিছে গৃহ মন্ত্রালয়ে। 2019 চনের ডিসেম্বরতে গৃহীত হয়েছিল এই আইনখন। শ্রীলঙ্কার অর্থনৈতিক মন্দাবস্থার বিরুদ্ধে ধারাবাহিক আন্দোলন অব্যাহত আছে দেশখনের জনতার। রাজপথলৈ ওলাই আহিছে শিক্ষার্থীসকলের সাধারণ জনতা। দেশখনত দেখা দিয়া আর্থিক সংকট মোচনের রাজাপাকসে সরকারে প্রয়োজনীয় ব্যবস্থা গ্রহণত বিফল হওয়ার অভিযোগ জনতার। আরক্ষী আর প্রতিবাদী জনতার ঠায়ে ঠায়ে সৃষ্টি হয়েছে সংঘাতর। রাজধানী শহর কলম্বোত পার্লামেন্টর সম্মুখত প্রতিবাদ কেবা সহস্রাধিক জনতার। প্রতিবাদ করবলে ওলাই আহিল বিশ্ববিদ্যালয়ের ছাত্র ছাত্রীও। প্রতিবাদকারীক রোধিবলৈ শ্রীলঙ্কান আরক্ষীয়ে কন্দুয়া গেছ আর জলবোমা প্রয়োগ করার পিছতেই পরিস্থিতি উত্তপ্ত হয়ে পড়ে। রাষ্ট্রপতি গোটাবায়া রাজাপাকসের পদত্যাগর দাবি জানাইছে প্রতিবাদী সকলে। উল্লেখ করব যে বিগত কেটামান দশকর ভিতর শ্রীলঙ্কার অর্থনীতির বৃহৎ ক্ষতি হয়েছে।
প্রতি কেজি চাউলৰ মূল্য 500 টকা হৈছেগৈ দেখনত এক কেজি আলুৰ মূল্য 260 টকা ছুইছেগৈ প্ৰতিবিধ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নাটনি হোৱাৰ লগতে অস্বাভাৱিক মূল্য বৃদ্ধিয়ে কুঙা কৰি পেলাইছে স্বাভাৱিক জনজীৱন তৎসত্ত্বেও দেশখনৰ ৰাষ্ট্ৰপতিয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰা নাই যাৰ বাবে উত্তপ্ত হৈ পৰিছে দেশখনৰ পৰিস্থিতি প্ৰতিবাদকাৰীৰে আৰক্ষীৰ সংঘৰ্ষৰ ফলত আহত হৈছে কেইবাজনো লোক ৰাষ্ট্ৰপতি ভৱনৰ দিশে সমদলৰ চেষ্টা কৰা একাংশ প্ৰতিবাদকাৰীৰে আৰক্ষীৰ পুনপতীয়া সংঘৰ্ষ হয় আৰক্ষীৰ বেৰিকেড ভাঙি দিয়ে প্ৰতিবাদকাৰীয়ে বিগত কেইবাটাও দশকৰ পিছত ভয়ংকৰ আৰ্থিক সংকটে দেখা দিছে এতিয়া শ্ৰীলংকা চীনকে ধৰি বিশ্বৰ আন আন প্ৰান্তত কোভিডে ভয়াবহ ৰূপ ধাৰণ কৰাৰ সময়তে ভাৰতত ত্ৰাসৰ সৃষ্টি কৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট এক্সিয়ে শেহতীয়াকৈ গুজৰাটৰ এজন ব্যক্তিৰ দেহত এই নতুন প্ৰকৰণ ধৰা পৰাৰ তথ্য জানিব পৰা গৈছে অৱশ্যে আক্ৰান্ত লোকজনৰ কথা এতিয়াও প্ৰকাশ কৰা নাই চৰকাৰে এক্সি প্ৰকৰণত আক্ৰান্ত লোকজনে কিছুদিন পূৰ্বে বিদেশ ভ্ৰমণ কৰাৰ তথ্য লাভ কৰা হৈছে কিন্তু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই কথা অস্বীকাৰ কৰিছে এক্সি প্ৰকৰণৰ উপসৰ্গসমূহ এতিয়াও ভাৰতৰ কোনো লোকৰ দেহত দৃশ্যমান হোৱা নাই বুলি প্ৰকাশ কৰিছে স্বাস্থ্য মন্ত্ৰালয়ে কোভিডৰ এক্সি প্ৰকৰণ প্ৰথমবাৰৰ বাবে আমেৰিকাত আৱিষ্কাৰ কৰা হৈছিল আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ বিশেষজ্ঞসকলৰ মতে ই অতি দ্ৰুত সংক্ৰমণ ঘটাব পাৰে বুলি প্ৰকাশ কৰিছিল কিন্তু এই আনুষ্ঠানিকভাৱে ভাৰত চৰকাৰে এতিয়াও এক্সি প্ৰকৰণক আক্ৰান্ত লোকৰ উপস্থিতি পোৱাৰ কথা ঘোষণা কৰা নাই সাৱধানতা অৱলম্বনৰ বাবে চৰকাৰে জনসাধাৰণক আহ্বান জনাইছে উল্লেখযোগ্য যে আমেৰিকাত 600ৰো অধিক লোক আক্ৰান্ত হৈছে এই পৰ্যন্ত এক্সি প্ৰকৰণত এবাৰ ৰাজধানী দিল্লীত ভয়ানক হাৰত বৃদ্ধি পাইছে তাপমাত্ৰা কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগৰ সূত্ৰ অনুসৰি দিল্লীত তাপমাত্ৰাই 42 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰাৰ ফলত এই ধাৰা অব্যাহত থকাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বিগত কেইবাদিনো ধৰি প্ৰচণ্ড গৰমে দহিছে দিল্লীৰ জনতাক শনিবাৰে পুৱাৰ ভাগত দিল্লীৰ তাপমাত্ৰা সৰ্বনিম্ন 19.9 ডিগ্ৰী চেলচিয়াছ বুলি জানিব পৰা গৈছে যিটো বতৰৰ উপযোগী ইফালে পুৱাৰ ভাগত ৰাজধানী চহৰখনত আৰ্দ্ৰতা 48% বুলি প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শুকুৰবাৰে দিল্লীত 41.6 ডিগ্ৰী চেলচিয়াছ হয়গৈ তাপমাত্ৰা স্বাভাৱিক তাপমাত্ৰাতকৈ 7 ডিগ্ৰী চেলচিয়াছ অত্যধিক হয় দিল্লীৰ মহানগৰীত এই তাপমাত্ৰা যিটো বছৰটোৰ আটাইতকৈ বেছি তাপমাত্ৰা বুলি জানিব পৰা গৈছে ইতিপূৰ্বে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই তাপমাত্ৰা সম্পৰ্কত সতৰ্কতা জাৰি কৰিছিল দিল্লীত প্ৰচণ্ড গৰমত দিল্লীৰ জনজীৱনত যথেষ্ট প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে অনাগত দিনত দিল্লীৰ তাপমাত্ৰাই 42 ডিগ্ৰী চেলচিয়াছ চোৱাৰ আশংকা আছে এইবাৰ দক্ষিণ কাশ্মীৰৰ দুটা অঞ্চলত সেনা আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ আহিছে অনন্তনাগৰ চিৰহামা অঞ্চলত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এনকাউণ্টাৰ ইফালে কুলগামতো সেনা আৰক্ষীৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান অঞ্চলকেইটাত সন্ত্ৰাসবাদীৰ উমান পাই অভিযান চলোৱা হৈছিল সন্ত্ৰাসবাদী বিচাৰি আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে সতৰ্কতাৰ বাবে অনন্তনাগৰ কিছু অঞ্চলত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে বৰ্তমানেও তাত সেনাৰ অভিযান অব্যাহত আছে অঞ্চলটোত বহুকেইটা উগ্ৰপন্থী কেডাৰ বা সদস্যই আত্মগোপন কৰি থকাৰ খবৰ পোৱা গৈছে সমগ্ৰ অঞ্চলটো সেনাই ঘেৰি ধৰি অভিযান অব্যাহত ৰাখিছে আৰু এই সন্দৰ্ভত সবিশেষ জনাব আমাৰ সতীৰ্থ সাংবাদিকে सिरामा महन में आज सुबह एक मुस्तक इतला की बिना पर एक ऑपरेशन लॉन्च किया जिसे फौज की 3 राष्ट्रीय राइफल्स और जम्मू कश्मीर पुलिस ने पूरे इलाके का मुहासरा किया और यहां पर जो छुपे मिलिटेंट थे उन्होंने जो सर्च पार्टी थी उस पर फायरिंग की और जिसके बाद एनकाउंटर रोनुमा हुआ और आप देख सकते हैं कि पूरे इलाके को कॉर्डन ऑफ किया गया है और फौज और सिक्योरिटी फोर्सेज CRPF और जम्मू कश्मीर जिसमें शामिल है तो वो इस ऑपरेशन में पेश है और आप सुन सकते हैं कि हमारे पीछे जो है गोलियों की आवाज़ जो है वो सुन सकते हैं आप और यहाँ पर जो है जो कॉर्डन है वो इंटेंसिफाई किया गया है और ज़राए के हवाले से अगर बात की जाए तो ये बताया जा रहा है कि 2 से 3 मिलिटेंट यहाँ पर मौजूद हो सकते हैं फिलहाल जो है ऑपरेशन जारी है और पूरा इलाका जो है वो अब भी कॉर्डन ऑफ है जिसमें CRPF जम्मू कश्मीर पुलिस की अगर हम बात करेंगे तो वो पेश है इसमें और दूसरा जिस तरह से हमने कहा कि 2 से 3 मिलिटेंट मौजूद है और अभी जो है ऑपरेशन जारी है न्यूज़ 18 के लिए सिरहामा अनंतनाग से मुदसर का
অসম বিধানসভা চৌহদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে কমনৱেলথ সংসদীয় সংস্থাৰ অধিবেশন। এই অধিবেশনত অংশ কমনৱেলথ 53খন দেশৰ প্ৰতিনিধিৰ কমনৱেলথ সংসদীয় সংস্থাৰ অধিবেশনত ভাগ লৈছে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই। অধিবেশনত সম্বোধন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অধিবেশনত মন্ত্ৰী বিধায়কসকলে অংশ লয়। এয়া হৈছে এক আন্তঃৰাষ্ট্ৰীয় অধিবেশন। অসম বিধানসভা চৌহদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে এই কমনৱেলথ সংসদীয় সংস্থাৰ অধিবেশন। এই অধিবেশনত অংশ লৈছে কমনৱেলথৰ 53খন দেশৰ প্ৰতিনিধিয়ে। কিছু দৃশ্য দেখুৱাইছোঁ। অসমৰ সংস্কৃতি, অসমৰ পৰম্পৰা উদ্ভাসিত হৈ পৰে এই কমনৱেলথ সংসদীয় সমিতিৰ অধিৱেশনত, য'ত লোকসভাৰ অধ্যক্ষ ওম বিৰলাই অংশগ্ৰহণ কৰে। অধিৱেশনত সম্বোধন কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু অধিৱেশনত অসমৰ মন্ত্ৰী বিধায়কসকলেও অংশগ্ৰহণ কৰিছে। অসম বিধানসভা চৌহদত এক বিশেষ পৰিৱেশে বিৰাজ কৰে, আনন্দমুখৰ পৰিৱেশ। চিপিএ কি মধ্যবৰ্ষী কাৰ্যকাৰী কি বৈঠক ভাৰত মে পহলি বাৰ আয়োজিত কি যা ৰহী হৈ, আৰু বিশেষ ৰূপে ইছকে লিয়ে মে অসম বিধানসভা কে অধ্যক্ষ শ্রী বিশ্বজিৎ দেমারি জি কি সরাহনা করতা হুম কি উনোনে ইস কার্যকারী বৈঠক কি করনে কে নির্ণয়। আর ইয়ার লগে লগে সময় হয়েছে এটির বাতর পা বিদায় লওয়ার। নমস্কার। ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর, অটুট অসম।